সেয়া বালিঘাট শিৱ মন্দিৰ আৰু ইয়াৰ আটাইতকৈ ভাল লগা পৰিৱেশটো কি জানেনে চাওকচোন এই পাৰখিনি ইমানেই ভাল লাগে আপোনাৰ মানুহৰ গাৰ ওচৰত থাকে মানুহে যে যিহেতু তেওঁলোকক অপকাৰ নকৰে আৰু ইহঁতবোৰ ইমান ধুনীয়াকৈ থাকে সকলোফালে কেৱল পাৰ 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 আৰু ইয়াৰ পাৰৰ ঘৰসমূহ চাওক বালিঘাট শিৱ মন্দিৰ বহু পুৰণি শিৱ মন্দিৰ হয় মই আগতেও এটা ভিডিঅ' বনাইছিলোঁ যিটো লাখ লাখ মানুহে চাইছে বা আপোনালোকে সঁহাৰি জনাইছে কিন্তু এই মন্দিৰভাগীৰ বিশেষত্ব এইখিনিয়ে চাওক ইমান সুন্দৰকৈ পাৰখিনি ইয়াত থাকে আৰু ইয়াৰে পৰিৱেশটোৱে যথেষ্ট নান্দনিক হৈ থাকে সকলোফালে কেৱল পাৰ পাব আৰু এয়া চাওক আমাৰ চ'লাৰ যিটো লাইট আছে তাতো আছে মুঠতে সকলোফালেই নিজৰ অধিকাৰ বা সকলোতে নিজৰ অধিকাৰ সাব্যস্ত কৰি আৰু ইয়াত যিহেতু সকলোৱে মন্দিৰ পৰিচালনা সমিতিয়ে হওক বা ইয়ালৈ যিমান ভক্ত আহে সকলোৱে পাৰসমূহক যথেষ্ট মৰম কৰে আৰু সেয়েহে এইদৰে সকলোফালেই বিস্তাৰিত ৰূপত আছে এই পাৰসমূহ আৰু আপোনালোকে নিশ্চয় চাগে বালিঘাট শিৱ মন্দিৰলৈ আহিছে শিৱসাগৰৰ যি শিৱ মন্দিৰ শিৱ মন্দিৰৰ যি ঐতিহ্য আছে বা ইতিহাস আছে তাৰ সমান্তৰালভাৱে সেই অতি পুৰণি শিৱ মন্দিৰ হিচাপে বালিঘাট শিৱ মন্দিৰো খ্যাত আৰু ইয়াৰ পৰিৱেশ যেতিয়া আহিব আপুনি পাৰখিনিক লগ পাব তেতিয়া আপোনাৰ মনটো যথেষ্ট ভাল লাগিব আৰু উজ্জীৱিত হৈ পৰিব সেয়া চাওক পাৰসমূহৰ ঘৰবোৰ এয়া গা সজোৱাত ব্যস্ত নিজৰ নিজৰ ঘৰখনত এতিয়া সকলোৱে নিজৰ নিজৰ একো একোটা ঘৰ বনাই দিছে আৰু সকলো ইয়াতেই আনন্দ মনেৰে যথেষ্ট আনন্দ মনেৰে সকলোবোৰ থাকে এই সুন্দৰ পৰিৱেশৰ যদি সাক্ষী হ'ব বিচাৰে তেনেহ'লে আপোনালোকে নাজিৰা যি বালিঘাট দলং বা দিখৌ নৈৰ ওপৰত থকা নৈৰ দিশৌ দলং পাৰ হৈয়ে আপোনালোকে বাওঁফালে সোমালেই নাজিৰা হৈ আহিলে বাওঁফালে সোমালেই এই বালিঘাট শিৱ মন্দিৰ পাব আৰু ইয়াৰ সুন্দৰ ক্ষণখিনি আপোনালোকক মই দেখাবলৈ পাই নিজেও সুখী অনুভৱ কৰিছোঁ গৌৰৱ অনুভৱ কৰিছোঁ আৰু এই পৰিৱেশটো চাওক এই পাৰখিনি বহুত মৰম লাগে আচলতে ইহঁতবোৰক দেখিলে যদিও আপোনালোকে নিশ্চয় আগত আহিছে তেনেহ'লে কমেণ্ট বক্সত জনাব বুলি আশা কৰিলোঁ ধন্যবাদ এয়া বালিঘাট শিৱ মন্দিৰ আৰু ইয়াৰ আটাইতকৈ ভাল লগা পৰিৱেশটো কি জানেনে চাওকচোন এই পাৰখিনি ইমানেই ভাল লাগে আপোনাৰ মানুহৰ গাৰ ওচৰত থাকে মানুহে যে যিহেতু এওঁলোকক অপকাৰ নকৰে আৰু ইহঁতবোৰ ইমান ধুনীয়াকৈ থাকে সকলোফালে কেৱল পাৰ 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 আৰু ইয়াৰ পাৰৰ ঘৰসমূহ চাওক বালিঘাট শিৱ মন্দিৰ বহু পুৰণি শিৱ মন্দিৰ হয় মই আগতেও এটা ভিডিঅ' বনাইছিলোঁ যিটো লাখ লাখ মানুহে চাইছে বা আপোনালোকে সঁহাৰি জনাইছে কিন্তু এই মন্দিৰভাগীৰ বিশেষত্ব এইখিনিয়ে চাওক ইমান সুন্দৰকৈ পাৰখিনি ইয়াত থাকে আৰু ইয়াৰে পৰিৱেশটোৱে যথেষ্ট নান্দনিক হৈ থাকে সকলোফালে কেৱল পাৰ পাব আৰু এয়া চাওক আমাৰ চ'লাৰ যিটো লাইট আছে তাতো আছে মুঠতে সকলোফালেই নিজৰ অধিকাৰ বা সকলোতে নিজৰ অধিকাৰ সাব্যস্ত কৰি আৰু ইয়াত যিহেতু সকলোৱে মন্দিৰ পৰিচালনা সমিতিয়ে হওক বা ইয়ালৈ যিমান ভক্ত আহে সকলোৱে পাৰসমূহক যথেষ্ট মৰম কৰে আৰু সেয়েহে এইদৰে সকলোফালেই বিস্তাৰিত ৰূপত আছে এই পাৰসমূহ আৰু আপোনালোকে নিশ্চয় চাগে বালিঘাট শিৱ মন্দিৰলৈ আহিছে শিৱসাগৰৰ যি শিৱ মন্দিৰ শিৱ মন্দিৰৰ যি ঐতিহ্য আছে বা ইতিহাস আছে তাৰ সমান্তৰালভাৱে সেই অতি পুৰণি শিৱ মন্দিৰ হিচাপে বালিঘাত শিৱ মন্দিৰো খ্যাত আৰু ইয়াৰ পৰিৱেশ যেতিয়া আহিব আপুনি পাৰখিনিক লগ পাব তেতিয়া আপোনাৰ মনটো যথেষ্ট ভাল লাগিব আৰু উজ্জীৱিত হৈ পৰিব সেয়া চাওক পাৰসমূহৰ ঘৰবোৰ সেয়া গা সজোৱাত ব্যস্ত নিজৰ নিজৰ ঘৰখনত এতিয়া সকলোৰে নিজৰ নিজৰ একো একোটা ঘৰ বনাই দিছে আৰু সকলো ইয়াতে আনন্দমনেৰে যথেষ্ট আনন্দ মনেৰে সকলোবোৰ থাকে সেই সুন্দৰ পৰিৱেশত যদি সাক্ষী হ'ব বিচাৰে তেনেহ'লে আপোনালোকে নাজিৰা যি বালিঘাট দলং বা দিখৌ নৈৰ ওপৰত থকা নৈৰ দিখৌ দলং পাৰ হৈয়ে আপোনালোকে বাওঁফালে সোমালেই নাজিৰা হৈ আহিলে বাওঁফালে সোমালেই এই বালিঘাট শিৱ মন্দিৰ পাব আৰু ইয়াৰ সুন্দৰ ক্ষণখিনি আপোনালোকক মই দেখাবলৈ পাই নিজেও সুখী অনুভৱ কৰিছোঁ গৌৰৱ অনুভৱ কৰিছোঁ আৰু এই পৰিৱেশটো চাওক এই পাৰখিনি বহুত মৰম লাগে আচলতে ইহঁতবোৰক দেখিলে যদিও আপোনালোকে নিশ্চয় আগত আহিছে তেনেহ'লে কমেণ্ট বক্সত জনাব বুলি আশা কৰিলোঁ ধন্যবাদ